মিছ জেনিফাৰ কবি অৰুজ্যোতি সন্দিকৈ আবৃত্তি কৰিছোঁ তৰংগম ডেকাই। মিছ জেনিফাৰ, তুমি বেবিলনৰ শূন্য উদ্যানত এপাহি গোলাপ হৈ ফুলি আছা। তাকে দেখি মই হামিংবাৰ্ডৰ দৰে উৰিবলৈ অনুশীলন কৰিছোঁ। তোমাৰ প্ৰেমৰ মৌপান কৰিবলৈ মই ব্যাকুল হৈ পৰিছোঁ। মিছ জেনিফাৰ, মুখত চুইংগাম ভৰাই কথা কোৱাৰ দৰে তোমাৰ বুজা নুবুজা কথাবোৰত, তোমাৰ তাম বৰণীয়া মেঘালী চুলি কোচাত, তোমাৰ তেজাল গাল দুখনত মই এক অজান অনুভৱৰ বীজ বিচাৰি পাইছোঁ। সেয়ে চাগৈ ৭ সাগৰ ১৩ নদী পাৰ হৈ উৰি যাব বিচাৰোঁ তোমাৰ কাষলৈ। মিছ জেনিফাৰ, তোমাৰ সৈতে আইফেল টাৱাৰৰ তলত এটি প্ৰেমোজ্জ্বল সন্ধিয়া পাৰ কৰাৰ সপোন দেখিছোঁ। হাতত হাত থৈ গাবলৈ মন যায় টাইটানিকৰ সেই বিখ্যাত গানটো। Every night in my dreams I see you, I feel you, that is how I know you. Go on. মিছ জেনিফাৰ, কেতিয়াবা সময় পালে ভুমুকি মাৰিবাচোন এই খাটি অসমীয়া ডেকাৰ হৃদয়ৰ মণিকোঠাত। মোৰ হৃদয়ৰ মাজতেই বিচাৰি পাবা আলতীয়া মাটিৰ দৰে আঠা লগা মৰম ভাল পোৱাবোৰ। বোকাপানীৰ গোন্ধ লোৱা সেই হৃদয়ৰ ওপৰত বিশ্বাস ৰাখিব পাৰা। মিছ জেনিফাৰ, মোৰ সোণৰ অসমখনলৈ কেতিয়াবা আহিবাচোন। ইয়াত মিছিছিপি নদীৰ মাদকতা বিচাৰি নাপালেও তোমাক দেখুৱাব পাৰিম জীয়াথল নদীৰ যৌৱন চঞ্চলা বানৰ তাণ্ডৱ। হাতে হাত ধৰি পানীময় উদং পথাৰত এপাক ফুৰাব পাৰিম। হেঁপাহ পলোৱাই উপভোগ কৰিব পাৰিবা কঙাল বগাটোৰ জনতাৰ কৰুণ নাৰ্তনা। তথাপিতো তুমি অসমীয়াৰ অসীম মৰমত পুলকিত হ'বা। মুগাৰ সাজ পিন্ধি আনন্দতে আম আছো এছামিছ বুলি ক'বা। মিছ জেনিফাৰ, অনুৰোধ কৰিছোঁ সময় পালে এপাক চাই যাবাহিচোন তোমাৰ এই আজন্ম প্ৰেমিকৰ সোণৰ অসমখন। তোমাৰ এই আজন্ম প্ৰেমিকৰ সোণৰ অসমখন।